নমস্কাৰ জনাইছোঁ সকলোকে। আশা কৰোঁ সকলোৱে ভালে আছে। তো মাৰ বিহু শেষে হোৱা নাই। মা যি বনাই আছে খেজুৰৰ গুৰৰে মুগৰ পুলি, এই মুগৰ দালিৰে বনোৱা হয়। মায়ে খুব সুন্দৰকৈ বনাব পাৰে। তো এয়া তাৰপিছতে খেজুৰৰ গুৰৰ আৰু চেনি চিৰা বনাই ভাজি তাতে ঢালি দিয়া হয়। আৰু এঘণ্টা দুঘণ্টামান জিকাই থোৱাৰ পিছত পুলিটো খুব নৰম হৈ পৰে পিঠাটো। তো খুব ধুনীয়া এটা কালাৰো হয় আৰু খেজুৰৰ গুৰৰ লগত আৰু ভাল হয়। তো খুব সুন্দৰ লাগে খাই। আৰু তাৰ লগত বনাইছিলে পায়স খেজুৰ, এই খেজুৰৰ গুৰেদিয়ে বনাইছিলে। আজিকালি ভাল খেজুৰৰ গুৰ পোৱা নাযায়। মায়ে বহু পিঠা বনাই খুব ভাল পায়। তো ধন্যবাদ, আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ।